গুড মৰ্ণিং এভৰি ওৱান হায়াৰ ছেকেণ্ডেৰী ফাইনেল দুহেজাৰ একৈছৰ কাৰণে আজি মই এডুকেশ্যনৰ এটা সম্পূৰ্ণ এইট্টি মাৰ্কছৰ এটা ইউটিউব টেষ্ট ল'ম যিটো টেষ্ট আজি মই এইটো ল'ম তোমালোকক ইয়াৰ পৰা চাবা তোমালোকৰ ফাইনেল পৰীক্ষাত বহুতকেইটা কুৱেশ্যন এইবাৰ কমন আহিব সম্পূৰ্ণ নতুন চিলেবাছ অনুসৰি মই এইটো এইট্টি মাৰ্কছৰ এটা কুৱেশ্যন পেপাৰ বনাইছোঁ লেচন নম্বৰ ওৱান টু ফ'ৰ এই চাৰিটা চেপ্তাৰ মানে কুৱেশ্যনখিনি ইয়াতে দিয়া আছে তো তোমালোকে এই এন্সাৰখিনি লিখিবা লিখি মোক হোৱাটছআপত পঠাই দিব লাগিব হোৱাটছআপ নম্বৰটো মই দিছোঁ লাষ্টত পাই যাবা ছ' ইয়াতে মই এশ মানে ট'টেল এইটি মাৰ্কচৰ বনাইছোঁ প্ৰথম ছেকশ্যনত আছে বাৰ মাৰ্ক ইয়াতে এক মাৰ্কৰ বাৰটা কুৱেশ্যন আছে প্ৰথম কুৱেশ্যনটো আছে মোডালেৰ আয়ক ডেছ নামেৰে পৰিচিত দুই নম্বৰ আছে ভাৰতৰ ভাগ্য এতিয়া শ্ৰেণীকক্ষত গঢ় লয় এই উক্তিটো কোন আয়োগে আগবঢ়াইছিল খালী ঠাই প্লাছ চম উত্তৰ দুয়োটা মিক্স কৰি দিছোঁ মই নেক্সট আছে মডালিয়া ৰায়কৰ প্ৰতিবেদন কেতিয়া দাখিল কৰা হৈছিল চাৰি নম্বৰ আছে ভাৰতৰ প্ৰথম মুক্ত বিশ্ববিদ্যালয়খনৰ নাম হৈছে ডেছ নেক্সট আছে দূৰ শিক্ষা সদায় মুক্ত উক্তিটো শুদ্ধ নি অশুদ্ধ লিখা তাৰপিছত আছে অসমৰ প্ৰথমখন মুক্ত বিশ্ববিদ্যালয়ৰ নাম লিখা নেক্সট আছে ষ্টক হোম সন্মিলন কোন চনত অনুষ্ঠিত হৈছিল যিখিনি কুৱেশ্যন মই দিম ইয়াৰ যিটো পি ডি এফ ফাইল ডেছক্ৰিপশ্যনত দিয়া আছে ডাউনলোড কৰা আৰু সেইটো চাই চাই এঞ্চাৰখিনি তোমালোকে লিখি লোৱা নেক্সট আছে জনসংখ্যা শিক্ষাৰ ধাৰণাটো কোনে প্ৰৱৰ্তন করেছিল তাৰপিছত আছে পৰিৱেশ শিক্ষা কি আৰু আছে মতবাদৰ লগত জড়িত এজন ব্যক্তিৰ নাম লিখা নেক্সট আছে অন্তৰ্দৰ্শন হৈছে এবিধ যন্ত্ৰচালিত শিক্ষণ পদ্ধতি উক্তিটো শুদ্ধ নে অশুদ্ধ তাৰপিছত আছে চৰ্তকৰণেৰে শিক্ষণ উদ্ভাবন করা ৰাছিয়ান চিকিৎসকগৰাকী কোন আছিল এইখিনি আছে শর্ট ইয়াতে বারোটা কোয়েশন আছে টোটাল বারো মার্ক আছে তারপর দুই নম্বর প্রশ্ন চা ইয়াতে সমত লিখা এগারোটা কোশ্চেন আছে এটার দুই মার্ক আছে টোটাল বাইশ মার্ক ইয়াতে প্রথম কোয়েশন আছে অপারেশন ব্ল্যাকবোর্ড বুলিল কি বোঝা দুই নম্বর আছে কোঠারি আয়োগের পরামর্শ মতে কর্ম অভিজ্ঞতা কি নেক্সট আছে মডালিয়ার আয়োগের পরামর্শ অনুযায়ী মাধ্যমিক শিক্ষার ক্ষেত্ৰত হওয়া দুটা পরিবর্তন উল্লেখ করা এইটা এক্সুয়ালি নহব এইটা হব ভারতের মডালাই ৰায়গৰ পৰামৰ্শ অনুসৰি ভাৰতৰ মাধ্যমিক শিক্ষাৰ ক্ষেত্ৰত হোৱা দুটা পৰিৱৰ্তন উল্লেখ কৰা এইটো অসমীয়া লিখা হৈছে ভুলতে ভাৰতত লিখি ল'বা নেক্সট আছে দূৰ শিক্ষাৰ দুটা বৈশিষ্ট্য উল্লেখ কৰা তাৰপিছত আছে মুক্ত শিক্ষাৰ দুটা সুবিধা উল্লেখ কৰা ছয় নম্বৰ আছে জনসংখ্যা শিক্ষাৰ দুটা উদ্দেশ্য উল্লেখ কৰা নেক্সট আছে বিদ্যালয়ত মূল্যবোধ শিক্ষা প্ৰদানৰ দুটা উপায় লিখা তাৰপিছত আছে পৰিৱেশ শিক্ষাৰ দুটা উদ্দেশ্য উল্লেখ কৰা নেক্সট হ'ব আধ্যাত্মিক মূল্যবোধ মানে কি তারপর আছে গেস্টাল্ট শব্দটো কোন ভাষার পর উৎপত্তি হয়েছে ইয়ার অর্থ কি আর লাস্ট কোশ্চেন আছে শিক্ষণের গেস্টাল্ট তত্ত্বর দুজন সমর্থকর নাম লিখা তার তারপর তোমালোকের এতিয়া এক মার্কর দুই মার্কার গল নেট আন নম্বর থ্রি শিক্ষার বৃত্তিমুখীকরণের কঠেরী আয়োগে আগবাওয়া পরামর্শ চমকয় লিখা চারি মার্কর হয় কঠেরী আয়োগে শিক্ষার বৃত্তিমুখীকরণের কারণে কি কি পরামর্শ আগবাই আৰু আছে শিক্ষাৰ লগত উৎপাদনশীলতা সম্পৰ্কিত কৰিবৰ বাবে কোঠেৰে আয়োগে আগবঢ়োৱা পৰামৰ্শসমূহ কি কি এটা আছে বৃত্তিমুখীকৰণ আৰু এটা আছে উৎপাদনশীলতা এই দুটাৰ বিষয়ে কঠেৰে আয়োগে আগবঢ়োৱা পৰামৰ্শখিনি তোমালোকে লিখিব লাগিব চাৰি মাৰ্ক আছে ইয়াতে নেক্সট আছে মুক্ত শিক্ষাৰ চাৰিটা গুৰুত্বপূৰ্ণ বৈশিষ্ট্য উল্লেখ কৰা ছয় নম্বৰ আছে ইগন' সম্পৰ্কে চমুকৈ লিখা ইগন' মানে ইন্দিৰা গান্ধী নেশ্যনেল অ'পেন ইউনিভাৰ্চিটি ইয়াৰ সম্বন্ধে চমুকৈ লিখিব লাগিব চাৰি মাৰ্ক আছে সাত নম্বৰ আছে পৰিৱেশ শিক্ষাৰ পৰিসৰ ব্যাখ্যা কৰা চাৰি মাৰ্ক আছে ইয়াতে আঠ নম্বৰ চোৱা মূল্যবোধ শিক্ষাৰ গুৰুত্ব ব্যাখ্যা কৰা মূল্যবোধ শিক্ষাৰ গুৰুত্ব কি ব্যাখ্যা কৰিব লাগিব চাৰি মাৰ্ক আছে আৰু চাৰি মাৰ্কৰ লাষ্ট কুৱেশ্যন ন নম্বৰ কুৱেশ্যনটো আছে অন্তদৰ্শন কি অন্তদৰ্শনমূলক শিক্ষণৰ তিনিটা বৈশিষ্ট্য উল্লেখ কৰা ওৱান প্লাছ থ্ৰী আছে ইয়াতে ফাৰ্ষ্ট অন্তদৰ্শনৰ সূত্ৰ লিখিবা তাৰপিছত ইয়াৰ বৈশিষ্ট্য লিখিব দহ নম্বৰ প্ৰশ্নটো আছে মডালিয়াৰ আয়োগে আগবঢ়োৱা অনুসৰি ভাৰতৰ মাধ্যমিক শিক্ষাৰ আসুৱা আলোচনা কৰা ভাৰতৰ মাধ্যমিক শিক্ষাত কি কি ভুল বা আঁসৱা আছে ইয়াক তোমালোকে ব্যাখ্যা কৰিব লাগিব মডালিয়াৰ আয়োগে আগবঢ়োৱা পৰামৰ্শ অনুযায়ী ছয় মাৰ্ক আছে তাৰপিছত আছে জনসংখ্যা শিক্ষা কি জনসংখ্যা শিক্ষাৰ চাৰিটা লক্ষ্য উল্লেখ কৰা টু প্লাছ ফ'ৰ আৰু লাষ্ট কুৱেশ্যনটো আছে প্ৰচেছটা আৰু ভুল পদ্ধতিৰে শিক্ষণ কিদৰে সম্ভৱ আলোচনা কৰা ছয় মাৰ্ক তো এইটো আছিলে ট'টেল এইট্টি মাৰ্কছৰ এটা কুৱেশ্যন পেপাৰ তোমালোকৰ সুবিধাৰ কাৰণে মই ডেছক্ৰিপশ্যনত ইয়াৰ পি টি এফ ফাইলৰ লিংক দি দিছোঁ ডাউনলোড কৰি লোৱা আৰু মোক পাৰ্চনেলি হোৱাটছআপত তোমালোকে এন্সাৰখিনি চেণ্ড কৰিবা লিখি তোমাৰ হোৱাটছআপ নম্বৰ ইয়াতে দিয়াই আছে তলত এইটো মোৰ হোৱাটছআপ নম্বৰ হয় নাইবা তোমালোকে গ্ৰুপত জইন হৈ ল'বা গ্ৰুপত জইন হৈ তাৰ পৰা মোৰ নাম্বাৰটো লৈ ল'বা মই এডমিট হয় তাৰপিছত মোক তোমালোকে যিখিনি এনচাৰ লিখিবা পঠাই দিবা তো আজিৰ এইটো ভিডিঅ'ত আলোচনা কৰা কুৱেশ্যনৰ পি ডি এফ ফাইলটো ডেছক্ৰিপশ্যনত দিছোঁ আৰু হোৱাটছআপ নম্বৰৰ মানে এইটো কৈ দিলোঁ মই হোৱাটছআপ যিটো গ্ৰুপ খুলিছোঁ হায়াৰ ছেকেণ্ডেৰীৰ কাৰণে সেই গ্ৰুপটোৰ লিংকো মই ডেছক্ৰিপশ্যনত দিছোঁ তো তোমালোকে এইটো মানে ডাউনলোড কৰি ল'বা আৰু হোৱাটছআপ গ্ৰুপত তোমালোকে জইন হৈ ল'বা যিকোনো ডাউট থাকিলে পিছত সুধিবা তো আজি এইটো ভিডিঅ' মই ইমানতে সমাপ্ত কৰিছোঁ তোমালোকৰ সুবিধাৰ্থে আৰু এটা ইউটিউব চেনেল খোলা হৈছে তাতেও মানে তোমালোকৰ কারণে প্রিভিয়াস ইয়ার কুয়েশন খুব সলভ করে দিয়ে যা তো সেইটা চ্যানেলে তোমাদের সাবস্ক্রাইব করে লবা তার লিঙ্কও মানে ডেসক্রিপশন দিচ্ছ তার নাম হৈছে একাডেমিক গাইড আসাম তো আজের এই ভিডিওত মানে যে কোশন আলোচনা করল ভালকে ফলো করা আর এনসারখিন লিখি মোক তোমালোকে পঠাই দিয়া ইয়ারপর সবা বহুত কোশন কমান পৰিব তো এই ভিডিও মানে ইমরত্ব সমাপ্ত করেছো থ্যাংক ইউ ফর ওয়াচিং দ্য ভিডিও হ্যাভ এ গ্রেট ডে